নমস্কাৰ। আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো নিৰুপমা বৰঠাকুৰে আৰু মোৰ সৈতে আছে কুমাৰ ডেভিড দাস। এতিয়াৰ প্ৰধান বাতৰিসমূহত আছে, খাদ্য প্ৰক্ৰিয়াকৰণ খণ্ডত নিয়োজিত অসমৰ আত্মসহায়ক গোটসমূহৰ সবলীকৰণৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ গৃহ নিৰ্মাণ আৰু নগৰ পৰিক্ৰমা মন্ত্ৰালয়ে গুৰুত্বপূৰ্ণ পদক্ষেপ, পিছপৰা শ্ৰেণীৰ ৰাষ্ট্ৰীয় আয়োগৰ অধ্যক্ষ হংসৰাজ গংগাৰাম অহিৰৰ গুৱাহাটীত পৰ্যালোচনা বৈঠকত অংশগ্ৰহণ, ৰাজ্যজুৰি কালী পূজা আৰু দীপাৱলীৰ প্ৰস্তুতি, স্বচ্ছ আৰু সেউজ দীপাৱলী উদযাপন কৰিবলৈ মহানগৰবাসীক গুৱাহাটী পৌৰ নিগমৰ আহান, ৰাজ্যত আজিৰে পৰা অসম সাংস্কৃতিক মহাসংগ্ৰাম আৰম্ভ আৰু আই চি চি এদিনীয়া বিশ্বকাপ ক্ৰিকেট প্ৰতিযোগিতাৰ আজি অনুষ্ঠিত খেলত দক্ষিণ আফ্ৰিকাক আফগানিস্তানৰ 245 ৰাণৰ জয়ৰ লক্ষ্য। এতিয়া শুনক বিতং বাতৰি। খাদ্য প্ৰক্ৰিয়াকৰণ খণ্ডত নিয়োজিত অসমৰ আত্মসহায়ক গোটসমূহৰ সবলীকৰণৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ গৃহ নিৰ্মাণ আৰু নগৰ পৰিক্ৰমা মন্ত্ৰালয়ে গুৰুত্বপূৰ্ণ পদক্ষেপ গ্ৰহণ কৰিছে। এই পদক্ষেপৰ অংশ হিচাপে দীনদয়াল অন্ত্যোদয় যোজনা, ৰাষ্ট্ৰীয় নগৰীয়া জীৱিকা অভিযানত খাদ্য প্ৰক্ৰিয়াকৰণ উদ্যোগ মন্ত্ৰালয়ৰ ক্ষুদ্ৰ খাদ্য প্ৰক্ৰিয়াকৰণ উদ্যোগৰ পি এম আঁচনিৰ সৈতে একত্ৰিতভাৱে ৰূপায়ণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। এই কৌশলগত পদক্ষেপৰ জৰিয়তে অসমত ক্ষুদ্ৰ খাদ্য প্ৰক্ৰিয়াকৰণৰ কামত ন্যূনতম এবছৰৰ অভিজ্ঞতা থকা আত্মসহায়ক গোট আৰু ইয়াৰ সদস্যসকলে প্ৰাৰম্ভিক মূলধনী সাহায্যৰ বাবে আবেদন কৰিব পাৰিব। প্ৰতিগৰাকী সদস্যৰ বাবে এই সাহায্যৰ পৰিমাণ সৰ্বাধিক 40,000 টকা ধাৰ্য কৰা হৈছে। উল্লেখযোগ্য যে যোৱা 3 নৱেম্বৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দেশৰ আটাইবোৰ ৰাজ্য আৰু কেন্দ্ৰীয়শাসিত অঞ্চলৰ প্ৰায় 1,00,000 আত্মসহায়ক গোটৰ সদস্যক অনলাইনযোগে প্ৰাৰম্ভিক মূলধন প্ৰদান কৰে। অসমৰ গুৱাহাটী, শিলচৰ, ডিব্ৰুগড়, তেজপুৰ আদি নিৰ্বাচিত চহৰৰ পৰাও আত্মসহায়ক গোটৰ সদস্যসকলে ৰাষ্ট্ৰীয় তথ্য বিজ্ঞান কেন্দ্ৰৰ সহায়ত ভিডিঅ' কনফাৰেন্সিং ব্যৱস্থাৰ জৰিয়তে প্ৰধানমন্ত্ৰীৰ অনুষ্ঠানত অংশগ্ৰহণ কৰে। ইপিনে ৰাষ্ট্ৰীয় নগৰীয়া জীৱিকা অভিযানে অসমে তৎপৰতাৰে কালি 4,257 সদস্যৰ মাজত 11,73,00,000 টকাৰ মূলধনী সাহায্য বিতৰণ কৰে। পিছপৰা শ্ৰেণীৰ ৰাষ্ট্ৰীয় আয়োগৰ অধ্যক্ষ হংসৰাজ গংগাৰাম অহিৰ আজি দুদিনীয়া কাৰ্যসূচীৰে গুৱাহাটীত উপস্থিত হয়। চৰকাৰী কাৰ্যসূচীৰ অংশ হিচাপে অধ্যক্ষগৰাকীয়ে কইনাধৰাৰ ৰাজ্যিক অতিথিশালাত অসমৰ লগতে মণিপুৰ আৰু ছিকিমৰ অন্যান্য পিছপৰা শ্ৰেণীসমূহৰ সংৰক্ষণ তথা বিভিন্ন জনকল্যাণমূলক আঁচনিৰ পৰ্যালোচনা কৰে। এই পৰ্যালোচনা বৈঠকত অধ্যক্ষগৰাকীয়ে ৰাজ্যকেইখনত অন্যান্য পিছপৰা শ্ৰেণীৰ সংৰক্ষণ আৰু জনকল্যাণমূলক আঁচনিৰ ৰূপায়ণৰ ক্ষেত্ৰত কেতবোৰ পৰামৰ্শ আগবঢ়ায়। অধ্যক্ষগৰাকীয়ে চৰকাৰী তথা বিভিন্ন ৰাজহুৱা খণ্ডৰ প্ৰতিষ্ঠানসমূহত অন্যান্য পিছপৰা শ্ৰেণীসমূহৰ সংৰক্ষণৰ বাবে থকা ৰোষ্টাৰ পইণ্ট যাতে সুচাৰুৰূপে পালন কৰা হয় তাৰ বাবে বিভাগৰ দলীয় বিষয়াসকলক সামৰি সজাগতা তথা প্ৰশিক্ষণ কাৰ্যসূচী অনুষ্ঠিত কৰাৰ পোষকতা কৰে। বৈঠকৰ আৰম্ভণিতে অসম চৰকাৰৰ সামাজিক ন্যায় আৰু সবলীকৰণ বিভাগৰ সচিব বিশ্বজিৎ পেগুৱে ৰাজ্যখনৰ অন্যান্য পিছপৰা শ্ৰেণীসমূহৰ বাবে থকা সংৰক্ষণৰ বিভিন্ন ব্যৱস্থাৱলী, অনুসূচিত জাতি আৰু পিছপৰা শ্ৰেণীসমূহৰ কল্যাণ সঞ্চালকালয়ৰ জৰিয়তে ৰূপায়ণ কৰা বিভিন্ন সা সুবিধা সামৰি বিস্তৃত প্ৰতিবেদন আগবঢ়ায়। ৰাজ্য চৰকাৰৰ বিভিন্ন বিভাগত খালী হৈ থকা 12,600 তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পদৰ বাবে মুকলি কৰা অনলাইন আবেদন প্ৰক্ৰিয়া আজি আৰম্ভ হৈছে। 1,00,000 নিযুক্তি প্ৰক্ৰিয়াৰ অংশ হিচাপে ডঃ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন ৰাজ্য চৰকাৰে যোৱা 31 অক্টোবৰত এই পদসমূহৰ বাবে বিজ্ঞাপন প্ৰকাশ কৰিছিল। ৰাজ্যিক পৰ্যায়ৰ নিযুক্তি আয়োগে প্ৰকাশ কৰা এই বিজ্ঞাপন অনুসৰি তৃতীয় বৰ্গৰ পদৰ ভিতৰত স্নাতক পৰ্যায়ৰ বাবে 4,055টা, উচ্চতৰ মাধ্যমিক পৰ্যায়ৰ বাবে 3,127টা আৰু হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ পৰ্যায়ৰ বাবে 418টা পদ থাকিব। তৃতীয় বৰ্গৰ মুঠ পদৰ সংখ্যা হৈছে 7,600। একেদৰে চতুৰ্থ বৰ্গৰ পদৰ ভিতৰত হাইস্কুল শিক্ষান্ত পৰীক্ষা বা সমপৰ্যায়ৰ পৰীক্ষাত উত্তীৰ্ণসকলৰ বাবে 1,060টা, আই টি আই বা অন্যান্য কাৰিকৰী শিক্ষাৰ সৈতে হাইস্কুল শিক্ষান্ত বা অনুৰূপ ধৰণৰ পৰীক্ষাত উত্তীৰ্ণৰ বাবে আৰু অষ্টম শ্ৰেণীৰ উত্তীৰ্ণৰ বাবে 1,990টাকৈ পদ থাকিব। উল্লেখযোগ্য যে চতুৰ্থ বৰ্গৰ বাবে 5,000টা পদৰ বিজ্ঞাপন প্ৰকাশ কৰা হৈছে। ৰাজ্যত কালী পূজা আৰু দীপাৱলী উদযাপনৰ বাবে জিলা প্ৰশাসনসমূহলৈ প্ৰয়োজনীয় সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰি তুলিছে। দীপাৱলীৰ সময়ত সংঘটিত হ'ব পৰা সাম্ভাব্য পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবৰ বাবে বিভিন্ন জিলা প্ৰশাসনে ব্যাপক সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰিছে। ইপিনে গুৱাহাটী পৌৰ নিগমে মহানগৰবাসীক স্বচ্ছ আৰু সেউজ দীপাৱলী উদযাপনৰ বাবে আহান জনাইছে। এই উপলক্ষে উজান বজাৰত থকা পৌৰ নিগমৰ কাৰ্যালয়ত অনুষ্ঠিত সংবাদমেলত মেয়ৰ মৃগেন শৰণীয়াই কয় যে দীপাৱলীৰ সময়ছোৱাত যিকোনো স্থানত কলগছ বিক্ৰী কৰিব নোৱাৰিব। ঘৰৰ পদূলিত চাকি জ্বলাবলৈ ব্যৱহাৰ কৰা কলগছ দীপাৱলীৰ পাছত য'তে ত'তে নেপেলাব
কৰিবলৈ শ্ৰীহৰণীয়াই আহ্বান জনাইছে। দীপাৱলীৰ পাছত ঘৰৰ পদূলিৰ পৰা এই কলগছসমূহ গুৱাহাটী পৌৰ নিগমৰ লোকে সংগ্ৰহ কৰি বন বিভাগক জমা দিব বুলিও তেওঁ প্ৰকাশ কৰে। তেওঁ কয় যে কলগছসমূহ সংগ্ৰহ নকৰিলে জনসাধাৰণে 8811007000 নম্বৰত অভিযোগ কৰিব পাৰিব। ইয়াৰ উপৰি প্ৰতিখন ব্যৱসায়িক প্ৰতিষ্ঠানত দুটাকৈ ডাষ্টবিন ৰাখিবলৈ গুৱাহাটী পৌৰ নিগমে নিৰ্দেশ দিয়ে। এই নিৰ্দেশনা অমান্য কৰা ব্যৱসায়িক প্ৰতিষ্ঠানৰ অনুজ্ঞাপত্ৰ বাতিল কৰা হ'ব বুলিও তেওঁ লগতে জানিবলৈ দিয়ে। ইপিনে দীপাৱলীৰ সময়ত সংঘটিত হ'ব পৰা সম্ভাৱ্য অগ্নিকাণ্ড বা তেনেধৰণৰ দুৰ্ঘটনাৰ সময়ত তাৎক্ষণিক ব্যৱস্থা গ্ৰহণৰ বাবে কামৰূপ মহানগৰ জিলা প্ৰশাসন সাজু হৈছে। অগ্নিকাণ্ডৰ বিষয়ে অৱগত কৰিবলৈ জিলা দুৰ্যোগ ব্যৱস্থাপনা কৰ্তৃপক্ষই ৰাইজৰ বাবে দুটাকৈ ফোন নম্বৰ মুকলি কৰিছে। ইয়াৰে এটা নম্বৰ হৈছে 93654293144 আৰু আনটো হৈছে 1077 টোল ফ্ৰী নম্বৰ। নগাঁও জিলা প্ৰশাসনেও নিৰাপদ দীপাৱলী উদযাপনৰ বাবে প্ৰয়োজনীয় সতৰ্কতামূলক পদক্ষেপ গ্ৰহণ কৰিছে। আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ আঞ্চলিক বাতৰি বিভাগৰ কাইলৈ নিশা 8:02 প্ৰচাৰ হ'বলগীয়া দৃষ্টিপাত অনুষ্ঠানত জুয়ে পুৰাৰ সময়ত ল'বলগীয়া সাৱধানতা সন্দৰ্ভত এটা আলোচনা প্ৰচাৰ কৰা হ'ব। অনুষ্ঠানটিত গুৱাহাটীৰ নেম কেয়াৰ হাস্পতালৰ মুখ্য পৰিচালন সঞ্চালক ডাঃ হিতেশ বৰুৱা সমল ব্যক্তি হিচাপে উপস্থিত থাকিব। অনুষ্ঠানটিৰ আঁত ধৰিব মানস প্ৰতিম শৰ্মাই। এতিয়া খন্তেক বাণিজ্যিক বিৰতি। এতিয়া অসমৰ গাঁৱে ভূঞে, এতিয়া আপোনাৰ চহৰে নগৰে পাঁচবিধ বিভিন্ন খেল, এথলেটিক্স, কাবাডী, খো খো, ফুটবল আৰু by Department of Sports and Youth Welfare, Government of Assam. খাদ্য সুৰক্ষা সুনিশ্চিতকৰণৰ উদ্দেশ্যে ৰাজ্য চৰকাৰে গ্ৰহণ কৰা বিভিন্ন জনমুখী প্ৰয়াসৰ অংশ হিচাপে আজিৰে পৰা অন্ন সেৱা সপ্তাহ আৰম্ভ কৰা হৈছে। প্ৰতি মাহৰ 10-16 তাৰিখলৈ এই সপ্তাহ পালন কৰা হয়। ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইন 2023ৰ অধীনত প্ৰধানমন্ত্ৰী গৰীব কল্যাণ অন্ন যোজনাৰ হিতাধিকাৰীসকললৈ এই বিশেষ সপ্তাহত চাউল বিতৰণ কৰি অহা হৈছে। সেই অনুসৰি অন্ত্যোদয়া অন্ন যোজনাৰ অধীনৰ প্ৰতিটো পৰিয়াললৈ প্ৰতিমাহে 35 কিলোগ্ৰাম আৰু অগ্ৰাধিকাৰপ্ৰাপ্ত পৰিয়ালৰ প্ৰতিগৰাকী হিতাধিকাৰীলৈ প্ৰতিমাহে 5 কিলোগ্ৰামকৈ চাউল প্ৰদান কৰা হয়। ৰাজ্য চৰকাৰে এই বিশেষ সপ্তাহত সুলভ মূল্যৰ দোকানৰ পৰা গ্ৰাহকসকলক বিনামূলীয়া চাউল সংগ্ৰহ কৰাৰ লগতে লাভ কৰা চাউলৰ বিপৰীতে ৰচিদ সংগ্ৰহ কৰিবলৈ আহ্বান জনাইছে। ইপিনে অন্ন সেৱা সপ্তাহ উপলক্ষে সুলভ মূল্যৰ দোকানীসমূহক ব্যাপক প্ৰচাৰযোগে হিতাধিকাৰীসকলক এই সম্পৰ্কে অৱগত কৰিবলৈ ৰাজ্য চৰকাৰে নিৰ্দেশ দিছে। অন্ন সেৱা সপ্তাহৰ প্ৰতিটো দিনত দিনজোৰাকৈ দোকান খোলা ৰখাৰ বাবেও নিৰ্দেশ দিয়া হৈছে। হিতাধিকাৰীসকলৰ প্ৰাপ্য চাউলৰ সম্পূৰ্ণ বিতৰণ সুনিশ্চিত কৰা তথা তেওঁলোকে লাভ কৰা চাউলৰ বিপৰীতে ৰচিদ প্ৰদান কৰিবলৈও নিৰ্দেশ দিয়া হৈছে। গুৱাহাটী মহানগৰীত নতুনকৈ প্ৰায় 21,000 লাইট সংযোজন কৰা হ'ব আৰু সেইসমূহ কেন্দ্ৰীয়কৃত তথা কম্পিউটাৰকৃত নিৰীক্ষণ প্ৰণালী চমুকৈ CCMSAৰে নিয়ন্ত্ৰণ কৰা হ'ব। গৃহ নিৰ্মাণ আৰু নগৰ পৰিক্ৰমা বিভাগৰ মন্ত্ৰী অশোক সিংহলে আজি গুৱাহাটীত এই কথা প্ৰকাশ কৰিছে। মন্ত্ৰীগৰাকীয়ে কয় যে যিকোনো স্থানত লাইট বিকল হলে তাৰ পৰা বিশেষ সংকেত CCMSৰ সহায়ত মূল কম্পিউটাৰলৈ আহিব আৰু সংশ্লিষ্ট ঠিকাদাৰে 24 ঘণ্টাৰ ভিতৰত সেই লাইট মেৰামতিৰ ব্যৱস্থা কৰিব। অহা মাহৰ পৰা লাইট সংযোজনৰ প্ৰক্ৰিয়া আৰম্ভ কৰি 6 মাহৰ ভিতৰত সম্পূৰ্ণ কৰাৰ লক্ষ্য নিৰ্ধাৰণ কৰা বুলিও মন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰে। শ্ৰীসিংহলে লগতে কয় যে গুৱাহাটীৰ ট্ৰেফিক পইণ্টত সংস্থাপিত সকলো CCTV কেমেৰা সম্প্ৰতি সক্ৰিয় হৈ আছে আৰু ট্ৰেফিক পইণ্টৰ আন কিছু সমস্যাক লৈ বিভিন্নজনে উত্থাপন কৰা অভিযোগসমূহ নিষ্পত্তিৰ বাবে অধিবক্তা এন উন্নিকৃষ্ণ নায়াৰ আৰু কৌশিক গোস্বামীয়ে আজি অতিৰিক্ত ন্যায়াধীশ ৰূপে শপত গ্ৰহণ কৰে। ভাৰপ্ৰাপ্ত মুখ্য ন্যায়াধীশ লানুচুং কুম জমিৰে দুয়োকে শপত বাক্য পাঠ কৰোৱায়। শ্ৰীনায়াৰক দুবছৰৰ বাবে নিযুক্তি দিয়া হৈছে। ইয়াৰ আগেয়ে যোৱা 18 অক্টোবৰত উচ্চতম ন্যায়ালয়ৰ কলেজিয়ামে অধিবক্তা কৌশিক গোস্বামী আৰু শ্ৰীনায়াৰক উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ হিচাপে অনুমোদন জনাইছিল। এতিয়া পৰৱৰ্তী বাতৰি শুনক কুমাৰ ডেভিড দাসৰ পৰা। অসমৰ বৰ্ণাঢ্য সংস্কৃতি আৰু সাংস্কৃতিক প্ৰতিভাৰ অপূৰ্ব সমন্বয়েৰে ৰাজ্যত আজিৰে পৰা অসম সাংস্কৃতিক মহাসংগ্ৰাম 2023-24 অনুষ্ঠিত হৈছে।
আজিৰে পৰা 30 নৱেম্বৰ পৰ্যন্ত প্ৰতিখন জিলাৰ গাঁও পঞ্চায়ত ৱাৰ্ড ভিচিডিচি পৰ্যায়ত প্ৰতিযোগিতাসমূহ অনুষ্ঠিত হ'ব। বৰপেটা, বজালী, মাজুলী, শিৱসাগৰ, কামৰূপৰ লগতে প্ৰতিখন জিলাত অসম সাংস্কৃতিক মহাসংগ্ৰামৰ কাৰ্যসূচী অনুষ্ঠিত হৈছে। বৰপেটাৰ গাঁও পঞ্চায়ত পৰ্যায়ত সাংস্কৃতিক মহাসংগ্ৰাম প্ৰতিযোগিতা অনুষ্ঠিত হয়। আনহাতে বজালী জিলাত পঞ্চায়তৰ গ্ৰামোন্নয়ন বিভাগৰ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে গাঁও পঞ্চায়ত পৰ্যায়ৰ প্ৰতিযোগিতাৰ উদ্বোধন কৰে। মন্ত্ৰী শ্ৰীদাসে সাংস্কৃতিক মহাসংগ্ৰামে ৰাজ্যৰ সাংস্কৃতিক ক্ষেত্ৰখনত নতুন প্ৰতিভাৰ উন্মেষ ঘটাব বুলি মন্তব্য কৰে। মাজুলী জিলাৰ 6খন গাঁও পঞ্চায়তত এই প্ৰতিযোগিতা অনুষ্ঠিত হৈছে। 3টা শাখাত অনুষ্ঠিত হ'বলগীয়া প্ৰতিযোগিতাৰ ক শাখাত 12-18 বছৰ বয়সৰ, খ শাখাত 19-24 আৰু গ শাখাত 25-35 বছৰ বয়সৰ যুৱক যুৱতীয়ে অংশগ্ৰহণ কৰিছে। অহা 5-20 ডিচেম্বৰলৈ বিধানসভা পৰ্যায়ত, 2-20 জানুৱাৰীলৈ জিলা পৰ্যায়ত আৰু 28 জানুৱাৰীৰ পৰা 6 ফেব্ৰুৱাৰীলৈ ৰাজ্যিক পৰ্যায়ৰ প্ৰতিযোগিতা অনুষ্ঠিত হ'ব। আনহাতে 7 ফেব্ৰুৱাৰীত চূড়ান্ত প্ৰতিযোগিতা অনুষ্ঠিত হ'ব। প্ৰতিযোগিতাৰ জ্যোতি সংগীত শিতানত ৰাজ্যৰ 182,000তকৈ অধিক, বিষ্ণুৰাভা সংগীতত 158,000তকৈ অধিক, ৰবীন্দ্ৰ সংগীতত 163,000তকৈ অধিক, ভূপেন্দ্ৰ সংগীতত 110,000তকৈ অধিক যুৱক যুৱতীয়ে অংশগ্ৰহণ কৰিছে। গৃহ নিৰ্মাণ আৰু নগৰ পৰিক্ৰমা বিভাগৰ মন্ত্ৰী অশোক সিংঘালে আজি গুৱাহাটীত এটা বিশেষ পৰ্টেল মুকলি কৰে। এই একীকৃত পৰ্টেলটোৱে গৃহ নিৰ্মাণ তথা নগৰ পৰিক্ৰমাৰ লগতে ৰাজ্যৰ সকলো পৌৰ নিকায়ৰ তথ্যসমূহ একত্ৰিত কৰিব, যাৰ জৰিয়তে জনসাধাৰণে সকলো বিভাগীয় সেৱা অনলাইনযোগে একক ক্ষেত্ৰতে লাভ কৰিবলৈ সক্ষম হ'ব। এই পৰ্টেলৰ জৰিয়তে নাগৰিকসকলে অনলাইন সম্পত্তি কৰ পৰিশোধ, বাণিজ্য অনুজ্ঞাপত্ৰৰ অনুমোদন, পানী সংযোগ, প্ৰেক্ষাগৃহ বা খেলপথাৰৰ সংৰক্ষণ, চলচ্চিত্ৰ শ্বুটিঙৰ অনুমতি, বাহন অনুসৰণকাৰী GPS, অনলাইন অভিযোগৰ সমাধান তথা আন বিভিন্ন সুবিধা লাভ কৰিব। লগতে পৰ্টেলটোত পৌৰ নিকায়ৰ মানচিত্ৰ আৰু জনগাঁথনি, অধ্যক্ষ আৰু ৱাৰ্ড সদস্যৰ সবিশেষ, নিকায়ৰ সম্পত্তি, ঠিকা ইত্যাদিৰ সমূহ তথ্য উপলব্ধ থাকিব। assamurban.in ৱেবছাইটৰ জৰিয়তে ৰাজ্যবাসীৰ জীৱন যাপন তথা ব্যৱসায় সহজ কৰি তুলিবলৈ এই প্ৰয়াস লোৱা বুলি মন্ত্ৰী সিংহালে প্ৰকাশ কৰে। জনস্বাস্থ্য কাৰিকৰী বিভাগৰ মন্ত্ৰী জয়ন্তমল্ল বৰুৱাই আজি দিছপুৰস্থিত জনতা ভৱনত এখন পৰ্যালোচনা বৈঠকত অধ্যক্ষতা কৰে। বৈঠকখনত জনস্বাস্থ্য কাৰিকৰী বিভাগৰ অধীনত কাৰ্যকৰী হৈ থকা আঁচনি আৰু পদক্ষেপসমূহৰ খতিয়ান লোৱাৰ লগতে অসমাপ্ত কামসমূহ শীঘ্ৰে সম্পূৰ্ণ কৰিবলৈ মন্ত্ৰীগৰাকীয়ে বিভাগীয় বিষয়াসকলক নিৰ্দেশ দিয়ে। ৰাজ্যৰ প্ৰাক্তন ৰাজ্যপাল পদ্মনাভ আচাৰ্যৰ আজি দেহাৱসান ঘটে। 92 বছৰ বয়সত মৃত্যু হোৱা আচাৰ্য 2014 চনৰ 12 ডিচেম্বৰৰ পৰা 2016 চনৰ 17 আগষ্টলৈ অসমৰ ৰাজ্যপালৰ দায়িত্বত আছিল। মুম্বাইৰ নিজ বাসগৃহত আজি শেষ নিশ্বাস ত্যাগ কৰা জ্যেষ্ঠ বিজেপি নেতাগৰাকীয়ে অসমৰ উপৰি অৰুণাচল প্ৰদেশ, নাগালেণ্ড, ত্ৰিপুৰা আৰু মণিপুৰৰ ৰাজ্যপাল হিচাপেও কাৰ্যনিৰ্বাহ কৰিছিল। প্ৰাক্তন ৰাজ্যপালগৰাকীৰ বিয়োগত কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰী, ৰাজ্যপাল গোলাপচান্দ কাটাৰিয়াৰ লগতে বহুসংখ্যক জ্যেষ্ঠ ৰাজনীতিকে শোক প্ৰকাশ কৰিছে। কেন্দ্ৰীয় শিক্ষা মন্ত্ৰালয় আৰু মহিলা তথা শিশু বিকাশ মন্ত্ৰালয়ৰ নিৰ্দেশ অনুসৰি গুৱাহাটী বিশ্ববিদ্যালয়ে ছাত্ৰীসকলৰ বাবে ঋতুকালীন ছুটি প্ৰদানৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। বিশ্ববিদ্যালয়খনৰ পঞ্জীয়কে জাৰি কৰা এখন জাননী অনুসৰি ছাত্ৰীসকলৰ বাবে 2% অতিৰিক্ত ছুটি ধাৰ্য কৰা হৈছে। এতিয়াৰে পৰা বিশ্ববিদ্যালয়ৰ শিক্ষাৰ্থীসকলৰ বাবে প্ৰযোজ্য 75% ন্যূনতম উপস্থিতিৰ হাৰৰ বিপৰীতে ছাত্ৰীসকলৰ ক্ষেত্ৰত এই হাৰ 73% কৰা হৈছে। বিশ্ববিদ্যালয়ৰ অন্তৰ্গত মহাবিদ্যালয়সমূহৰ ক্ষেত্ৰতো এই নিয়ম প্ৰযোজ্য হ'ব। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে তেজপুৰ কেন্দ্ৰীয় বিশ্ববিদ্যালয়ে বিগত ছেপ্টেম্বৰ মাহৰ পৰাই ছাত্ৰীসকলক এই সুবিধা প্ৰদান কৰি আহিছে। বড়ো থুনলাইশান অৰ্থাৎ বড়ো সাহিত্য দিৱস উপলক্ষে অহা 16 নৱেম্বৰত সমগ্ৰ BTRত স্থানীয় বন্ধৰ দিন হিচাপে ঘোষণা কৰা হৈছে। BTCৰ সচিবে এটা নিৰ্দেশনাযোগে এই কথা প্ৰকাশ কৰিছে। সেই অনুসৰি 16 নৱেম্বৰৰ দিনটোত জিলাখনত থকা সকলো চৰকাৰী কাৰ্যালয়, অনুষ্ঠান প্ৰতিষ্ঠান আদি বন্ধ থাকিব। ইয়াৰ লগতে সকলো শিক্ষানুষ্ঠানত বড়ো থুনলাই শান পালন কৰিবলৈকো এই নিৰ্দেশনাত কোৱা হৈছে। তিনিচুকীয়াৰ চলিহানগৰ খেলপথাৰত অনুষ্ঠিত অসম গ্ৰন্থমেলাৰ আজি সামৰণি পৰিছে। অসম প্ৰকাশন পৰিষদ আৰু সদৌখন পুথি প্ৰকাশক তথা বিক্ৰেতা সংস্থাই যোৱা 1 নৱেম্বৰৰ পৰা যৌথভাৱে আয়োজন কৰা এই গ্ৰন্থমেলাৰ আজি সামৰণি অনুষ্ঠানত বিশিষ্ট সাহিত্যিক, ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত প্ৰাধ্যাপক ড০ কৰবী ডেকা হাজৰিকা তথা তিনিচুকীয়া উন্নয়ন প্ৰাধিকৰণৰ অধ্যক্ষ কাজল গোহাঁই বিশিষ্ট অতিথি হিচাপে অংশগ্ৰহণ কৰে। ICCৰ এদিনীয়া বিশ্বকাপ ক্ৰিকেট প্ৰতিযোগিতাৰ আজি আহমেদাবাদত অনুষ্ঠিত এখন খেলত আফগানিস্তানে দক্ষিণ আফ্ৰিকাক জয়ৰ বাবে 245 ৰানৰ লক্ষ্য নিৰ্ধাৰণ কৰি দিছে। খেলখনত টছত জিকি প্ৰথমে বেট ধৰা আফগানিস্তানে নিৰ্ধাৰিত 50 অভাৰত আটাইকৈ উইকেট হেৰুৱাই 244 ৰান কৰে। দলৰ হৈ আজমাতুল্লাহ ওমৰজাইয়ে সৰ্বাধিক 97 ৰান কৰে। খাদ্য প্ৰক্ৰিয়াকৰণ খণ্ডত নিয়োজিত অসমৰ আত্মসহায়ক গোটসমূহৰ সবলীকৰণৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ গৃহ নিৰ্মাণ আৰু নগৰ পৰিক্ৰমা মন্ত্ৰালয়ৰ গুৰুত্বপূৰ্ণ পদক্ষেপ। ৰাজ্যত আজিৰে পৰা অসম সাংস্কৃতিক মহাসংগ্ৰাম আৰম্ভ।
আৰু আইচিচি এদিনীয়া বিশ্বকাপ ক্ৰিকেট প্ৰতিযোগিতাৰ আজি অনুষ্ঠিত খেলত দক্ষিণ আফ্ৰিকাক আফগানিস্তানৰ 245 ৰণৰ জয়ৰ লক্ষ্য। আজিৰ সন্ধিয়া আঞ্চলিক বাতৰিটি মানে